সমগ্র দেশত এতিয়া কৰোণাৰ আতংক। কৰোণাৰ আতংকই আগন্তুক অসমীয়াৰ বাপতি হাহুন ৰঙালী বিহুটোক ম্লান কৰিছে। কিন্তু তথাপিও কিছুমান ব্যক্তি নিজৰ কৰ্তব্যৰ পৰা আঁতৰি থকা নাই। বোকাখাটৰ 3 নং দগাঁৱৰ এজন শিক্ষকৰ কাহিনী এয়া। নাম নীৰজমণি বৰা। যিজন ব্যক্তিয়ে লকডাউনৰ সময়ত ঘৰতে থাকি সাজি উলিয়াইছে শতাধিক গগনা, তেখেতৰ মতে কৰোণাৰ আতংকৰ বাবে এইবাৰ ৰাইজে বিহু পালন কৰিব পাৰক বা নোৱাৰক তাত কোনো কথা নাই। কিন্তু অসমীয়াৰ বাপতি হাহুন ৰঙালী বিহুটিৰ অন্যতম অংগ গগনা সাজি সংৰক্ষণ কৰাটো নিতান্ত প্ৰয়োজনীয়। বিদ্যালয়বিলাক বন্ধ হৈ আছে, আমাৰ পাঠদান কাৰ্যসূচী আমাৰ হোৱাটছএপৰ যোগেদি আমি কৰা হৈছে আৰু যিখিনি সময় পাওঁ আজৰি সময়কণত এই বিশেষকৈ ৰঙালী বিহুটি আহিছে। যদিও বিহু নহয় নহ'লেও আমি বস্তুটো বনাব জানো কাৰণে এইটো গগনাবিলাক বনাই আছোঁ আৰু সময়বোৰ পাৰ কৰি আছোঁ। যিহেতু মই এতিয়া 100ৰ ওপৰত গগনা আছে মোৰ হাততে বৰ্তমান আৰু সমগ্ৰ বিশ্ববাসীৰ লগতে আমিও লকডাউন হৈ আছোঁ আৰু সকলোৱে ঘৰতে থাকক, সকলে থাকক সকলোৱে, এয়ে মোৰ কামনা। আপুনি এইবোৰ ধৰক ব্যৱসায়িক ভিত্তিত বনাইছে, কিমান টকা মূল্যৰ হ'ব? এই ধৰক কিছুমান এই যিবিলাক ক্লাছৰ থাকে এইটোহেঁত ধৰক আমি যদি বেছি হওঁ এইটোহেঁত আমাক আচলতে আমি ঘৰত বেছিলে আমি 200 টকা পাওঁ আৰু যদি ব্যৱসায়িকভাৱে অন্য কোনোবাই বেছি এইটোতো দাম ল'ব 500 টকা এটা ল'ব আৰু যিহেতু সকলো একেটা স্কেলৰ নোলায় এই কেতিয়াবা এটা বেয়া হয় এটা ভাল হয়, 100 বনালে 100ৰ ভিতৰত মোৰ 15টামান বেয়া হৈছে বাকীখিনি ভাল হৈছে। আৰু বিশেষকৈ জনা যায় দুবিধ গগনা, গগনা কি কি গগনা আছিলে আৰু আপুনি বনাই থকা? এইটো হ'ল লাহৰি গগনা, ৰামধন গগনাটো আচলতে এতিয়া প্ৰায় দুষ্প্ৰাপ্য হৈছে, সেইটো মই বনাব নাজানো আৰু দেখা নাই। প্ৰথম কথা এইটো বহুত পুৰণা লোকবাদ্য আমাৰ, গতিকে সেই বস্তুটো যদি মই কিবা কাৰণে হাতত পাওঁ তেতিয়া নিশ্চয় বনাব পাৰিম। কিন্তু এইটো লাহৰি গগনা বুলি কয়, সেইটো ৰামধন গগনা বুলি কয়। আৰু দৰ্শকক আপুনি কেনেধৰণে বনাইছে অকণমান ক'ব নে, কি বাঁহ লাগে, কেনেধৰণে কি হয়? সেইটো আচলতে আগতে কয় আমাৰ বুঢ়াসকলৰ মুখত কথা এটা আছে যে ধৰক এই বৰ তোলাৰ চুঙাটো সেইটোৱে বজালে হেনো কি কয় পৰিবাৰকে গালি পাৰে তেতিয়া বেছিকৈ বাজে বুলি কথামতে চলি আহিছে। কিন্তু আচলতে মই ভাবোঁ তেনেকুৱা কথাটো চাগৈ নহয়। সেই সময়ত থাকোঁতে পোৱা এটা শুকান বাঁহৰ চুঙা পোৱা যায়, বুঢ়া বাঁহৰ, জাতি বাঁহৰে হওক, সেইকাৰণে থাকোঁতে বনায় আৰু তেওঁ পৰিবাৰকে চাগে গালি পাৰে আৰু সেইকাৰণে সেই শুকান বাঁহটো খুব ধুনীয়া মাত ওলায়। মই ভাবোঁ তেনেকুৱাহে কথা হ'ব পাৰে, এইটো তেনেকুৱা ধৰক এই সেইটো বৰ চুঙাৰে যে বজালে বনালেই যে ভাল বাজিব এইটো তেনেকুৱা কথা নহয় চাগে। এফাকি গগনাক লৈ এফাকি আপুনি যোজনা বা বিহুগীত আমাক? গগনা ৰণী গগনা পুৰণি গগনা কিহেৰে বাওঁ, দুফালে দুচাতি মাজতে এচাতি ঐ আঙুলি বোলাই বাওঁ।